এতিয়া আমি কাছৰ প্ৰিজমৰ দ্বাৰা পোহৰৰ বিশ্ৰণ সম্পৰ্কে আলোচনা কৰিম। কাছত প্ৰিজমত যেতিয়া পোহৰ পৰে তেতিয়া পোহৰটো সাতটা ভাগত সাতটা ৰঙত বিভক্ত হৈ যায়গৈ। সেই ৰংকেইটা হ'ল বেঙুনীয়া, ঘন নীলা, নীলা, সেউজীয়া, হালধীয়া, কমলা আৰু ৰঙা। এতিয়া আমি এটা পৰীক্ষাৰ যোগেদি এই বস্তুটো আমি দেখুৱাব পাৰোঁ। এতিয়া আমি সেই পৰীক্ষাটোৰ বাবে আমাক এটা টৰ্চ লাগিব আৰু এটা আমি মানে চুঙা আকৃতিৰ এটা আমি কি কয় মানে বনাই লৈছোঁ কাগজেৰে আৰু আমাৰ প্ৰিজমটো লাগিব। এতিয়া আমি এই পৰীক্ষাটো আমি খুব সহজভাৱে আমি তাৰ কেনেকৈনো পোহৰটো বিশ্ৰণ হয় সেই সম্পৰ্কে আমি ইয়াত দেখুৱাব পাৰিম। এতিয়া পোহৰটো আমি কি কৰিছোঁ ইয়াত দিছোঁ, দিয়াৰ লগে লগে আমাৰ পোহৰটো তোমালোকে দেখিছা যে পোহৰটো ইয়াত কি হৈছে বিস্তৃত হৈ কিছুমান ভাগত কি হৈছে ভাগ হৈ গৈছেগৈ। এই সাতটা ভাগ আমি পাওঁ, সেই সাতটা ভাগৰ কথা তোমালোকক কৈছোঁৱেই। আৰু এই সাতটা ভাগ আমি খুব সহজভাৱে আমি মনত ৰাখিব পাৰোঁ বৰ্গৰ বৰ্ণৰ সমাহাৰেৰে ভিপজিঅ' বুলি কোৱা হয়। ইয়াত ভি মানে হ'ল ভায়োলেট, আই মানে ইণ্ডিগ' বি মানে ব্লু, জি মানে গ্ৰীণ, ৱাই মানে য়েল্ল', অৰেঞ্জ আৰু ৰেড এনেকুৱা সাতটা ভাগত কি হৈ যায়গৈ বিভক্ত হৈ যায়গৈ। এতিয়া বিশ্ৰণ মানে হ'ল আচলতে এই যে সাতটা ৰঙত যে পৃথক হৈ গ'লগৈ বগা পোহৰটো সেইটোকে পোহৰৰ বিশ্ৰণ বুলি কোৱা হয়। ইয়াৰ যিটো মানে কি কয় ইয়াত মানে এই যিটো বেঙুনীয়া যিটো ৰং সেইটো বেছিকৈ বিস্তৃত হয় আৰু ৰঙা ৰংটো কমকৈ বিস্তৃত হয়। আচলতে এই পৰীক্ষাটো নিউটনে প্ৰথমতে কৰিছিলে। নিউটনে বগা পোহৰটো প্ৰিজমৰ মাজেৰে পঠিয়াই দিছিলে আৰু তেওঁ দেখিছিলে যে সেই পোহৰটো সাতটা ৰঙত কি হৈছিলে বিভক্ত হৈছিলে। পিছত নিউটনে আৰু কিছুমান মানে চেষ্টা কৰিছিলে আৰু ৰং পাব পাৰি নেকি, কিন্তু তেওঁ সেইখিনি পোৱা নাছিলে আৰু বেলেগ ৰং পোৱা নাছিলে। তেওঁ আৰু এটা পৰীক্ষা তেওঁ কৰিছিলে, যিটো প্ৰিজম আছে প্ৰিজমৰ মাজেৰে এনেকৈ এটা প্ৰিজমৰ মাজেৰে পোহৰটো পঠাই দিছিলে আকৌ এটা প্ৰিজমৰ মাজে যেতিয়া পোহৰটো পঠাইছিলে তেতিয়া সাতটা ৰঙত বিভক্ত হৈ গৈছিলে। আকৌ সেই পোহৰটোক আকৌ আৰু এটা প্ৰিজমে পঠাই দিছিল, পঠাই দিওঁতে ইয়াত তেওঁ বগা পোহৰ পাইছিলে। গতিকে যে বগা পোহৰ যে সাতটা ৰঙৰ সমষ্টি সেই কথাটো তেওঁ তাৰ যোগেদি প্ৰমাণ কৰিছিলে। এতিয়া এই যিটো পৰিঘটনা এইটোৰ যোগেদি আমি ৰামধেনু কেনেকৈ গঠন হয় সেই সম্পৰ্কে আমি ক'ব পাৰিম। ৰামধেনু হ'ল যেতিয়া বৰষুণ দিয়ে বৰষুণৰ পিছত তাৰ মানে যিবিলাক পানীৰ টোপালবিলাক থাকে সেই পানীৰ টোপালবিলাকে কি কয় ৰামধেনুটো সৃষ্টি কৰে। এতিয়া ৰামধেনু হ'ল কিছুমান প্ৰাকৃতিক বৰ্ণালী বুলি কোৱা হয় তাক। পোহৰৰ পানীৰ যিবিলাক টোপালবিলাক থাকে সেই পানীৰ টোপালবিলাকে এটা প্ৰিজমৰ নিচিনা কাম কৰে। তো সেইটো আমি ধুনীয়াকৈ সেইখিনি কথা আমি বুজাই দিব পাৰিম। পোহৰটো যেতিয়া পানীৰ টোপালটোত পৰে তেতিয়া ইয়াত প্ৰতিসৰিত হয় এইটো পৃষ্ঠত যেতিয়া প্ৰতিসৰিত হয় এই পৃষ্ঠটোত কিন্তু ইয়াৰ প্ৰতিসৰণ নহয়, ই অভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন হয়। অভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন হয় এইটো পৃষ্ঠলৈ আহে। এইটো পৃষ্ঠত যেতিয়া হয় তেতিয়া আকৌ ইয়াত কি হয় প্ৰতিসৰণ হয় আৰু প্ৰতিসৰণ হোৱাৰ লগে লগে এই বগা পোহৰটো সাতটা ৰঙত কি হৈ যায়গৈ বিভক্ত হৈ যায়গৈ আৰু তেতিয়া আমি ৰামধেনু দেখা পাওঁ। এইখিনি কথা তোমালোকে নিশ্চয় বুজি পাইছা। আমি কি কয় ৰামধেনু কেনেকৈ গঠন হয় সেই সম্পৰ্কে তোমালোকক ক'লোঁ।